আজি আমি পঢ়িম ফৰেষ্ট টাইপস অফ ইণ্ডিয়া ক্লাছিফাইড বাই চেম্পিয়ন এণ্ড সেট তাৰ আগতে কেইটামান এমচিকিউ চাই লওঁ আমি তো চেম্পিয়ন এণ্ড সেট ক্লাছিফিকেশ্যন system divides Indian forest into how many major groups? Answer is 5. অলপ পিছতে ক্লাছত আমি পাম এই বিষয়ে sorry tropical wet evergreen forest southern subtype is mainly distributed in ক'ত পোৱা যায় মহাৰাষ্ট্ৰ তামিলনাডু কেৰালা কৰ্ণাটক and আন্দামানত পোৱা যায় হলং dipterocarpus macrocarpus important dominant tree of Assam belongs to which forest type to holong kuntu type of forest পোৱা যায় tropical wet evergreen পোৱা যায় tropical semi-evergreen forest represents transition between semi-evergreen যদি forest হ'ব লাগে তেতিয়ালে transition কাৰ মাজত হ'ব লাগিব evergreen আৰু deciduous ৰ মাজত পোৱা যাব tropical moist deciduous forest not Indian subtype mainly includes which species kuntu species পোৱা যায় mainly hal forest পোৱা যায় tropical moist deciduous. Then littoral forest are mainly found along littoral forest বোৰ ক'ত পোৱা যায় coastal regionত পোৱা যায় littoral forest ঠিক আছে তাৰপিছত আহিল কি mangrove forest species like rhizophora and avicennia occur in ক'ত পোৱা যায় tidal swamp forest ত পোৱা যায় অলপ পিছত আমি পাম যে mangrove littoral forest ক'ত ক'ত বেলেগ ধৰণৰ forest আছে আমি এটো ক্লাসতে পঢ়িম tropical dry deciduous forest are common in tropical dry deciduous forest ক'ত পোৱা যায় rain shadow regionত পোৱা যায় তে rain shadow region কি বস্তু so if there is a mountain and the moist air is moving in this direction এই মাউন্টেনক হিট কৰাৰ পিছত কি হ'ব moist air মাউন্টেনৰ স্লোপৰ লগত ওপৰফালে উঠি যাব and due to lapse rate টেম্পারেচার কি হ'ব কমি যাব আৰু কি হ'ব এই ময়শ্চাৰ খিনি ইয়াতে ৰেইনফল হৈ যাব এটো অৰোগ্ৰাফিক ৰেইনফল বুলি কোৱা হয় আপোনালোকে হয়তো জানে the same mass of air যেতিয়া এটো স্লোপৰে তলৰ ফালে নামি যাব ইয়াত কি হ'ব ড্ৰাই হৈ থাকিব কাৰণ ময়শ্চাৰ ইয়াতে গুটিখিনি শেষ হৈ গল তো ইয়াতে কি হ'ব ড্ৰাই এয়াৰ আহিব গতিকে এইখিনি কি বুলি কোৱা হ'ব ৰেইন শ্যাডো এৰিয়া ৰেইন শ্যাডো এৰিয়া okay then tropical dry evergreen forest is mainly located along Coromandel coast tropical dry evergreen forest then dry alpine shrub is characterized by ki xerophytic condition মানে basically moisture বহুত কম থাকে তো গতিকে আমি চাও আমাৰ ফৰেষ্ট টাইপৰ কি আছে প্ৰথমতে আমি চাও যে কিয় আমাৰ ইমান বেলেগ বেলেগ ফৰেষ্ট টাইপ আছে ঠিক আছে ইন্ডিয়াত ডিফারেন্ট টাইপ অফ ফরেস্ট কিয় পোৱা যায় ডিউ টু ইজ ভাস্টনেস ইন্ডিয়া ইজ ভেরি ভাস্ট ইয়াৰ পৰা ইয়ালৈকে আৰু ইয়াৰ পৰা ইয়ালৈকে ভাস্ট কন্ডিশনৰ ডিফারেন্স হয় এটা যদি নৰ্থৰ পৰা সাউথলৈকে চাওঁ তেতিয়ালে ইয়াতে নেৰ এবাউট 36 ডিগ্ৰী পাম নৰ্থ আৰু ইয়াতে 8 ডিগ্ৰী নৰ্থ এইখিনি কন্ডিশনটো থাকিলে প্লাস লগতে কি হ'ব यार geographical conditions Himalaya ठीक है oceans and seas deserts different hills and plateaus या तो बेलेग बेलेग hills আছে all these conditions combined together provides India with a very unique kind of climate it's called monsoon type of climate तो monsoon type of climatic condition কি হয় monsoon type of climatic condition different type of forest type আমাৰ ইয়াতে ক্ৰিয়েট কৰে okay so let's see now this is a concept of change in forest type with temperature and moisture যেতিয়া টেম্পারেচার বাঢ়ি যায় কিটা কি হয় তললৈকে আমি ডেজার্ট লাইক কন্ডিশন পাই যাও বাট যদি ময়শ্চাৰ থাকে ইনক্রিজিং ড্রাইনেস মানে কি ইফালে ড্রাই বাঢ়ি গৈছে তো টেম্পারেচার বাঢ়ি গৈছে ড্রাইও হৈ গৈছে যেতিয়া আমি ডেজার্ট কন্ডিশন পাম বাট টেম্পারেচার বাঢ়িছে হয় বাট ময়শ্চাৰ আছে ইয়াতে ড্রাইনেস নাই ইয়াতে কিন্তু ময়শ্চাৰ আছে
ময়েষ্ট কণ্ডিশ্যন গতিকে তেতিয়া আমি কি পাম ট্ৰপিকেল কণ্ডিশ্যন পাম এইফালে আমাৰ টেম্পাৰেচাৰ ওপৰৰ ফালে যদি উঠি গুচি যাওঁ তেতিয়াহ'লে কি হ'ব টেম্পাৰেচাৰ কমি যাব ওপৰৰ ফালে কমি গৈ আছে তো যেতিয়া টেম্পাৰেচাৰ কমি গৈ আছে ট্ৰপিকেলৰ ওপৰতে আমি কি পাম টেম্পাৰেট ৰিজন পাম টেম্পাৰেটৰ ওপৰত আমি কি পাম সাব আৰ্কটিক ৰিজন পাম I am talking about giving this concept regarding the latitudes তো আমি এইখিনি জায়গা ট্ৰপিকেল কণ্ডিশ্যনছ পাই যাম তাৰ ওপৰত আমি কি পাই যাম টেম্পাৰেট কণ্ডিশ্যন পাই যাম দেন আমি সাব আৰ্কটিক কণ্ডিশ্যন পাই যাম দেন ফাইনেলি আমি আৰ্কটিক কণ্ডিশ্যন পাই যাম the same concept can be applied to altitudes as well যদি altitudeৰ ওপৰত গৈ থাকে কাৰণ আমাৰ হিমালয়ৰ ওপৰত একদম কেনেকুৱা ধৰণৰ কণ্ডিশ্যন পোলাৰ কণ্ডিশ্যনে থাকে তো গতিকে ইয়াত তাতো আমি কি পাওঁ একদম তলত আমি যদি হিমালয়ৰ কথা কওঁ আমি তলত আমি ট্ৰপিকেল পাই যাম তাৰ ওপৰত আমি টেম্পাৰেট পাই যাম দেন আমি সাব আৰ্কটিক পাই যাম প্লাছ এলপাইন সাব এলপাইন পাই যাম বেলেগ বেলেগ ধৰণৰ কণ্ডিশ্যন দেন আমি এলপাইন আৰু টান্ড্ৰা পাই যাম যেতিয়া হিমালয়ৰ ক্ষেত্ৰত কওঁ বা হিলছৰ ক্ষেত্ৰত কওঁ আমি এলপাইন কণ্ডিশ্যন বুলি কওঁ গতিকে সেই বিষয়ে আমি যেতিয়া আমি পঢ়ি থাকিম টাইপছ অফ ফৰেষ্ট যেতিয়া আমি পঢ়ি থাকিম সেই বিষয়ে আৰু বেছি ভালকৈ বুজি গৈ থাকিম তো প্ৰথমতে চাইছোঁ যে চেম্পিয়ন ইনষ্টিটিউটে ক্লাছিফাই কৰিছিলে কোনটো 1935 প্ৰথমবাৰ কৰিছিলে কিন্তু যোনটো ফৰেষ্ট টাইপ অফ ক্লাছিফিকেশ্যন 1968ৰ সেইটো ৱাইডলি ৰিকগনাইজ কৰা হয় ঠিক আছে তো প্ৰথমতে কৈছোঁ অলৰেডি আমি পঢ়ি আহিছোঁ প্ৰথমতে 5টা মেজৰ গ্ৰুপত ডিভাইড কৰিছিলে বাট লেটাৰত কি কৰিলে সেই 5টা মেজৰ গ্ৰুপক সাব ডিভাইড কৰা হ'ল 16টা গ্ৰুপলৈকে প্ৰথমতে 5টা কৰিলে সেই 5টাক কি কৰিলে সাব ডিভাইড কৰিলে কিমানত 16টা গ্ৰুপলৈকে কিয় কৰিবলগীয়া হ'ল বিকজ দেট 5 গ্ৰুপ মেজৰ গ্ৰুপ do not define the entire characteristic of Indian forests then again we divide them into subgroups প্ৰত্যেকটো সাব ডিভিজনৰে কি হ'ব আৰু সাবগ্ৰুপ থাকিব দুটা বা তিনিটা ঠিক আছে আমি পঢ়ি গৈ থাকিলে এই কনসেপ্টটো আৰু বেছি ভালকৈ বুজি পাই গৈ থাকিম ইয়াতে আমি পঢ়ি গৈছোঁ প্ৰথমটো কি আছে আমাৰ ট্ৰপিকেল ৱেট এভাৰগ্ৰীন ফৰেষ্ট ইয়াতো আছে সাব টাইপ কি সাউদাৰ্ণ এণ্ড নৰ্দাৰ্ণ ক'ত ক'ত পোৱা যায় মহাৰাষ্ট্ৰত পোৱা যায় তামিলনাডুত পোৱা যায় কেৰেলাত পোৱা যায় কৰ্ণাটকাত পোৱা যায় আন্দামানত পোৱা যায় এই ৰিজনখিনিত বেছিকেলি এই ৰিজনখিনিত পোৱা যায় আৰু ইফালে এই ৰিজনখিনিত পোৱা যাব এতিয়া পোৱা কিয় যায় তাৰ টেম্পাৰেচাৰ আৰু মইশ্চাৰখিনি চালে আমি ভালকৈ টেম্পাৰেচাৰ আৰু ৰেইনফলখিনি চালে আমি ভালকৈ গম পাই যাম mean annual temperature কিমান 27 ডিগ্ৰী সেলসিয়াস মানে টেম্পাৰেচাৰ ইজ হাই প্লাছ লগতে কি mean annual rainfall কিমান 2000 to 3000 mm 200 to 300 সেন্টিমিটাৰ তাৰমানে টেম্পাৰেচাৰো হাই আৰু ৰেইনফলো হাই প্লাছ লগতে ট্ৰপিকেল ৱেট এভাৰগ্ৰীন ফৰেষ্টত কি হয় গোটেই বছৰটো থ্ৰু আউট দ্য ইয়াৰ আমি মইশ্চাৰ পাই যাওঁ গতিকে এভাৰগ্ৰীন কিয় হৈ থাকে এভাৰগ্ৰীন কি মিন কৰিছে the trees do not shed their leaves পাতবোৰ গোটেই বছৰে থাকি যায় নহৰে সাউথত পাই গ'লো নৰ্থত ক'ত পাওঁ আমি অসমত পাই যাওঁ নৰ্থ ইষ্ট ইণ্ডিয়াত পাই যাওঁ ৱেষ্ট বেংগল উৰিষ্যা এইখিনি ৰিজনত পাই যাওঁ এইখিনি ৰিজনত আমি পাই যাওঁ ইয়াৰো সেম কণ্ডিশ্যন ইয়াত মেইন এনুৱেল ৰেইনফল কম্পেৰিটিভলি বেছি আমাৰ নৰ্থ ইষ্ট ইণ্ডিয়াত এনুৱেল ৰেইনফল বেছি কম্পেৰিটিভলি তো স্পেচিছৰ ভিতৰত বহুত ইম্পৰ্টেণ্ট কি ডিপ্টেৰ'কাৰ্পাছ দুফালে পাই আছোঁ ঠিকে আছে আৰু তাৰপিছত ইম্পৰ্টেণ্ট কি বেম্বোজ পাই যাওঁ ফাৰ্ণ পাই যাওঁ অৰ্কিড পাই যাওঁ কেনছ পাই যাওঁ বাকীখিনি আপোনালোকক দিয়া আছে ইয়াতে স্পেচিছখিনি আপোনালোকে চাই ল'ব প্লিজ দ্য মোষ্ট ইম্পৰ্টেণ্ট ট্ৰপিকেল ৱেট এভাৰগ্ৰীন ট্ৰী অফ আছাম ইজ হলং ডিপ্টেৰ'কাৰ্পাছ মেক্ৰ'কাৰ্পাছ ট্ৰপিকেল ৱেট এভাৰগ্ৰীন ফৰেষ্ট অফ আছাম ঠিকে আছে বাকী আৰু অসমত আৰু বেলেগ বেলেগ কি এভাৰগ্ৰীন ফৰেষ্ট পোৱা যায় নাহৰ আছে মেকেই আছে জুতুলি আছে চাম আছে তিতাচাপ আছে তো এইখিনি প্লেন্টছ আমি অসমৰ কাৰণে পাই যাওঁ অসমৰো কিন্তু প্ৰত্যেকটো ঠাইতে আমি ট্ৰপিকেল ৱেট এভাৰগ্ৰীন ফৰেষ্ট নাপাওঁ পাৰ্টিকুলাৰলি আমি ট্ৰপিকেল ৱেট এভাৰগ্ৰীন ফৰেষ্ট ক'ত পাওঁ দিহিং পাটকাই ৰিজনত তাৰপিছত আমি
অৰুণাচলৰ ফুট হিল ৰিজনত পাই যাওঁ তাৰপিছত ইফালে আমি নাগা হিলছত পাই যাম অলপমান তো এইখিনি ৰিজনত আমি ট্ৰপিকেল ৱেট এভাৰগ্ৰীণ ফৰেষ্ট পাম অভাৰঅল অসমৰ কথা কৈছোঁ ইন পাৰ্টিকুলাৰ দেন উই কাম টু ট্ৰপিকেল ছেমি এভাৰগ্ৰীণ ফৰেষ্ট তো ছেমি এভাৰগ্ৰীণ ফৰেষ্ট কি হ'ল transition zone with moderate to heavy rainfall which is characterized by a mixture of evergreen and deciduous tree species মানে কি evergreen and deciduous হোৱাৰ মাজৰ যোনখিনি ট্ৰেনজিশন জোন খিনি সেইখিনিত আমি সেমি এভাৰগ্ৰীণ ফৰেষ্ট পাই যাম সেমি এভাৰগ্ৰীণ ফৰেষ্ট মানে কি যে তাত এভাৰগ্ৰীণ ট্ৰিজও থাকিব এণ্ড ডেচিডিয়াছ ট্ৰিজও থাকিব mostly why due to seasonal rainfall আছে মইশ্চাৰ পায় কিন্তু সিজনালি পায় সেই কাৰণে এটা সিজনত থাকে আৰু এটা সিজনত শেড কৰি দিয়ে সেমি এভাৰগ্ৰীণ ফৰেষ্ট আমাৰ ইয়াতো দুটা সাব টাইপ আছে সাউদাৰ্ণ আছে এণ্ড নৰ্দাৰ্ণ আছে এভাৰগ্ৰীণ ফৰেষ্টৰ লগত একে এৰিয়াখিনি একে সেইখিনি ৰিজনতে আমি পাই যাম যেতিয়া ট্ৰেনজিশন হৈ গৈ থাকিব এভাৰগ্ৰীণৰ পৰা ডেচিডিয়াছলৈকে তেতিয়া আমি মাজতে সেমি এভাৰগ্ৰীণ ফৰেষ্ট পাই যাম ইম্পৰ্টেণ্ট স্পেচিছ মই ইয়াতে গোটেইখিনি দি দিছোঁ নোটত আপোনালোকে ভালকৈ চাই ল'ব পাৰিব পজ কৰি হ'লেও বা আপোনালোকক হয়তো PDF প্ৰভাইড কৰি দিয়া হ'ব ট্ৰপিকেল মইষ্ট ডেচিডিয়াছ ফৰেষ্ট তো ইয়াতে কি হ'ল মইশ্চাৰ আছে বা ডেচিডিয়াছ ক'ত ক'ত পোৱা যায় ইয়াৰ তিনিটা টাইপ আছে আন্দামানত পোৱা যায় সাউদাৰ্ণ ইণ্ডিয়াত পোৱা যায় গুজৰাট কৰ্ণাটকা মহাৰাষ্ট্ৰ তামিলনাডু মধ্যপ্ৰদেশ কেৰেলা দেন নৰ্থ ইণ্ডিয়াত আসাম ৱেষ্ট বেংগল উৰিষ্যা সেই একে ৰিজনখিনি এই ৰিজনখিনিতে পোৱা যায় আৰু এইখিনি ৰিজনত পোৱা যায় এই ৰিজনত পোৱা যায় ইয়াৰ ৰিজন কি সেম ডেচিডিয়াছ হৈ গৈছে গৈ কাৰণ ৰেইনফলটো কম্পেৰেটিভলি কমি গৈ আছে মইশ্চাৰ কম্পেৰেটিভলি কমি গৈ আছে এনুৱেল ৰেইনফল কমি গৈ আছে আৰু সিজনেল হৈ আছে সিজনেল আৰু কি হৈছে এভাৰেজ মিন এনুৱেল ৰেইনফলটো মানে কি গোটেই সিজনটোত কিমান বৰষুণ দিছে এইটো মিন এনুৱেল ৰেইনফল তো ৰেইনফলটো কমি গৈ আছে টেম্পাৰেচাৰ মোৰ অৰ লেছ একে থাকে বাট এনুৱেল ৰেইনফলটো কম্পেৰেটিভলি কমি গৈ আছে সেইকাৰণে কি হৈছে ডেচিডিয়াছ হৈছে ইয়াতে আৰু সেমি ডেচিডিয়াছ হৈ থাকে তাৰমানে কি ইয়াতে এভাৰগ্ৰীণ নাই এভাৰগ্ৰীণ ট্ৰিজ ইয়াতে আমি নাপাম এইটো ইম্পৰ্টেণ্ট আসাম ভিজাছ ট্ৰপিকেল মইষ্ট ডেচিডিয়াছ ফৰেষ্ট কেৰেক্টাৰাইজড বাই ট্ৰি লাইক শাল চিমল sisu that shed leaves in dry winter prevalent in areas with 1000 to 2000 mm মানে 100 or 200 centimeters of rainfall hoba ami tate pai jam then comes the littoral and swamp forest to littoral forest code pam mi coastal region amar ei coastal region burot ami littoral forest pai jam thik ase to littoral forest burot ki thake mangroves ko mangroves bur thake ঠিক আছে দেন উই কাম টু দ্য সেকেন্ড ওয়ান ইজ টাইডাল সোয়াম্প এবোৰ ক'ত পোৱা যায় এস্টুৱেৰিজ অফ ৰিভাৰ্ছ মানে কি আমাৰ যে এই ৰিভাৰবোৰ গৈ যে লাগিছে যে এইটো বে অফ বেংগলত আহি লাগিছে ৰিভাৰ ঠিকে আছে এইফালে লাগিছে মহানদী ঠিকে আছে ইয়াতে আমাৰ সুন্দৰবনত আহি লাগিছে মেঘনা লাগিছে আহি তো এই ৰিজনবোৰত কি হয় এস্টুৱেৰিজ ফৰ্ম হয় মানে এখন সাগৰৰ লগত কি হয় নদীবোৰ আহি লাগিছে এই ৰিজনখিনিত কি হ'ব এটা স্পেচিয়েল টাইপ অফ ইক'চিষ্টেম ফৰ্ম কৰিব এটা স্পেচিয়েল টাইপ অফ ইক'চিষ্টেম এইখিনি ঠাইত ফৰ্ম কৰিব দে আৰ কল্ড এস্টুৱেৰিজ বেছিকৈ এক্সপ্লেইন নকৰোঁ এইটো জিঅ'গ্ৰাফিৰ বস্তু গতিকে মই ইয়াতে বেছিকৈ এক্সপ্লেইন নকৰোঁ এইখিনি আপোনালোকক বুজিবৰ কাৰণে কৰি থৈ দিলোঁ তো গতিকে এস্টুৱেৰিবোৰত কি পাম আমি টাইডাল সোৱাম্প পাম এই পিকচাৰখন টাইডাল সোৱাম্পৰ পিকচাৰ তেতিয়া কি হয় যেতিয়া সাগৰত টাইড আহিলে কি হ'ব পানী এস্টুৱেৰিবোৰত সোমাই যাব পানী বাঢ়ি যাব এস্টুৱেৰিবোৰত ঠিক আছে এই ৰিজনখিনিত পানী বাঢ়ি যাব বাট যেতিয়া ল' টাইডৰ সময়ত কি হ'ব পানী ওলাই গুচি আহিব তো কমা বঢ়া হৈ থাকিব সেই ৰিজনখিনিত আমি কি পাম এস্টুৱেৰি টাইপ পাম ৰাইজফৰা পাই যাম টাইডাল সোৱাম্পত আমি ৰাইজফৰা পাই যাম MCQত আমি অৱকাশত পঢ়ি আহিছোঁ দেন ফ্ৰেছ ৱাটাৰ সোৱাম্প আমি ক'ত পাম হিমালয়ান সাব মাউণ্টেন ফৰেষ্ট এণ্ড কেৰেলা তো ফ্ৰেছ ৱাটাৰ সোৱাম্প ৰিজনবোৰ এই যে লেকছবোৰ যে পাম আমি ওপৰত
Himalayan region of the lake bur pao. Those are called freshwater swamps. Kerala আৰু হিমালয়ান সাব মাউন্টেন ৰিজন একদম ওপৰত মানে মাউন্টেনৰ ওপৰত নহয় তলৰ ফালে যেখিনি লেকছবোৰ পাই যাও যে চন্দ্ৰতাল চেতাল এইবিলাক সেই ৰিজনখিনিক ফ্ৰেছ ৱাটাৰ স্বাম্প বুলি কোৱা হয় দেন সিজনেল স্বাম্প ব্ৰহ্মপুত্ৰতে পাই যায় গংগা এণ্ড ব্ৰহ্মপুত্ৰ আমাৰ ইয়াতে we usually see certain kind of wetlands where during rainy season they hold a huge amount of water but during the winter they are dry. So those are called seasonal swamps. Then we come to riparian fringe. Ibla ki along bank of large streams in hilly tracts. Hilly track or pra jetia stream bur nami ahe tar usorote enekwa dhৰণৰ riparian fringing bur pai jao. Riparian fringing bur tamne yar pra pani ulai goi ephale humai goi aru tar bisot ki hoy yar pra ulai gusi ahe. Those are called riparian fringing. স্পেচিছবোৰ আপোনালোকক ইয়াতে দি দিছোঁ ৰাইজোফৰাটো ইম্পৰ্টেণ্ট মেৰিষ্টিকাটো ইম্পৰ্টেণ্ট তো এনেকৈ চাই ল'ব আপোনালোকে যিমানখিনি পাৰে মনত ৰখাৰ চেষ্টা কৰিব দেন ট্ৰপিকেল ড্ৰাই ডেচিডিয়াছ ফৰেষ্ট ইয়াতে কি হ'ল ট্ৰপিকেলো হ'ল ড্ৰাইও হ'ল এণ্ড ডেচিডিয়াছো হ'ল ট্ৰপিকেল এণ্ড ড্ৰাই তাৰমানে বেচিকেলি মই ওপৰত দেখুৱাইছিলোঁ যে তাৰমানে কি এনেকৈ দেখুৱাইছিলোঁ নহয় যে ট্ৰপিকেল হ'ব ঠিকে আছে বাট ড্ৰাই হ'ব মানে কি টেম্পাৰেচাৰ উইল বি হাই আৰু কি হ'ব ড্ৰাই হ'ব বা ট্ৰপিকেল ৰিজনত থাকিব ঠিকে আছে ট্ৰপিকেল ড্ৰাই ডেচিডিয়াছ ফৰেষ্ট তো এইটো সাউদাৰ্ণ আৰু নৰ্দাৰ্ণতে পাম প্ৰায় এই একে ৰিজনখিনিতে পাই যাম মধ্যপ্ৰদেশ গুজৰাট মহাৰাষ্ট্ৰ অন্ধ্ৰপ্ৰদেশ কৰ্ণাটকা তামিলনাডু এইখিনি ৰিজনতে পাই যাম কিয় পোৱা যায় অলৰেডি আমি MCQত চাই আহিছোঁ যে ৰেইন শ্বেডো জোন হয় এইখিনি আসামত ক'ত পোৱা যায় সেইটো বেছি ইম্পৰ্টেণ্ট লাংটিং এণ্ড উমানন্দ আইলেণ্ডত আমি এনেধৰণৰ ডেচিডিয়াছ ফৰেষ্ট পাই যাম ট্ৰপিকেল ড্ৰাই ডেচিডিয়াছ ফৰেষ্ট শাল চিচু টিক মানে চেগুন আমি এনেধৰণৰ স্পিচিছবোৰ তাতে পাই যাম সৰোৰা ৰবষ্টা ইজ দ্য চাইণ্টিফিক নেম অফ Soria robusta, not Sorora, sorry. Soria robusta. Soria robusta is the scientific name of sal. Important. Then they are divided into again southern and northern types. Yeah, to Himachal Pradesh, Uttar Pradesh, Odisha, West Bengal, Madhya Pradesh, and Rajasthan. এই region য'ত প্লেচুছ আছে হিলছ আছে সেইখিনি ৰিজনত আমি more or less প্ৰত্যেক ঠাইতে আমি পাইয়ে যাম হিমাচল প্ৰদেশৰ কথা চাওঁ we will also find there range of the regions উত্তৰ প্ৰদেশতো পাই যাম বিহাৰতো পাই যাম তো এই ৰিজনবোৰত কি পাম আমি ট্ৰপিকেল ড্ৰাই ডেচিডিয়াছ ফৰেষ্ট উত্তৰ প্ৰদেশ আৰু বিহাৰত পোৱাৰ আৰু বেলেগ ৰিজনো আছে ৰেইন শ্বেডৰ ৰিজন নহ'লেও হৈ যাব কিয় তাতে ৰেইনফল কিছুমান ৰিজনত ভালেখিনি কম হৈ যায় ঠিক আছে ডিউ টু জিঅ'গ্ৰাফিকেল কণ্ডিশ্যনছ দেন ট্ৰপিকেল থ্ৰন ফৰেষ্ট কি আছে সাউদাৰ্ণ আছে এণ্ড নৰ্দাৰ্ণ আছে থ্ৰন ফৰেষ্ট কি হৈছে ইয়াতে মইশ্চাৰ একদম কমি গৈছে ঠিক আছে ড্ৰাই পেনিনচুলাৰ ইণ্ডিয়াত পাইছোঁ থ্ৰন ফৰেষ্ট মানে কি যদি গছ এজোপা পায় ব্ৰড ডাঙৰ লিভ ৰাখিব লাগে তেতিয়াহ'লে তাক মইশ্চাৰ বেছি লাগিব বিকজ when the leaf is bigger broader okay evapotranspiration হ'ব ৱাটাৰ লুজ কৰিব লিফৰ পৰা যদি ৱাটাৰ কম থাকে তেতিয়াহ'লে কি হ'ব গছজোপা এডাপ্ট কৰিব লাগিব নিজকে so that it can survive in dry condition that's why tropical thorn forestত কি হয় ইয়াতে ৰেইনফল বহুত কমি গৈছে আছে কিন্তু সিজনেলি অলপ পাই যায় তো তেনেকুৱা ধৰণৰ কণ্ডিশ্যনত এনে ধৰণৰ আমি ফৰেষ্ট পাম ইউ কেন সি ইন দ্য পিকচাৰ তো এইটো ধৰণৰ কণ্ডিশ্যনত আমি এনে ধৰণৰ কণ্ডিশ্যনত আমি such kind of forest পাই যাম sorry থ্ৰন ফৰেষ্ট বুলি কিয় কয় কাইটিয়া হয় আৰু শ্ৰাবছ হয় ডাঙৰ গছ নহয় ডাঙৰ গছ সাষ্টেইন কৰিব নোৱাৰে শ্ৰাব টাইপৰ গছহে হয় সৰু এনেকুৱা শ্ৰাবছ হয় ঠিক আছে তো সাউদাৰ্ণত ক'ত পাই গ'লোঁ আমি পেনিনচুলাৰ ৰিজনত পাই গ'লোঁ আৰু নৰ্দাৰ্ণত ক'ত পাই গ'লোঁ পাঞ্জাব এই ৰিজনখিনিত ৰাজস্থান ৰিজনখিনিত আপোনালোকে হয়তো মুভি ইউজুৱেলি চায়ে থাকে এনেকুৱা টাইপ অফ ফৰেষ্ট আৰু এটা কথা কৈছোঁ একাচিয়া আলবিজিয়া আৰু প্ৰচপিছ এই তিনিটা স্পেচিছ ট্ৰপিকেল থ্ৰন ফৰেষ্টৰ কাৰণে বহুত ইম্পৰ্টেণ্ট একাচিয়া আলবিজিয়া এণ্ড
prosopis. এই তিনটা স্পেচিছ খুব ইম্পৰ্টেণ্ট. দেন ট্ৰপিকেল ড্ৰাই এভাৰগ্ৰীণ ফৰেষ্ট. আচৰিত ধৰণৰ কেৰেক্টাৰিষ্টিক. ড্ৰাইও হয় বাট এভাৰগ্ৰীণো হয়. কথাটো কি হ'ল ইয়াতে, ইণ্ডিয়ান ট্ৰপিকেল ড্ৰাই এভাৰগ্ৰীণ ফৰেষ্ট আৰ ইউনিক এন্ডেঞ্জাৰ্ড কোষ্টেল ইক'চিষ্টেম ফাউণ্ড এলং দ্য কোৰমণ্ডল কোষ্ট তামিলনাডু এণ্ড অন্ধ্ৰ প্ৰদেশ. এই ৰিজনটোত পাই যাওঁ আমি. তামিলনাডু অন্ধ্ৰ প্ৰদেশ কোষ্টেল ৰিজনত পাই যাওঁ. Characterized by small hard-leaved evergreen trees adapted to low irregular rainfall with important patches near Puducherry, Oroville, Ramanathapuram, crucial for biodiversity but highly threatened by human activities. So coastal region কি হৈছে এনে ধৰণৰ যিখিনি ফৰেষ্ট আছে আমাৰ খুব বেছিকৈ কাটা হৈছে. ইয়াতে কি হয়, ড্ৰাইও হয় কিন্তু এভাৰগ্ৰীণ হৈ থাকে. এভাৰগ্ৰীণ কিয় হয়, কাৰণ লিভবোৰে কি হৈছে স্মল আৰু হাৰ্ড লিভড, সৰু সৰু হাৰ্ড লিভ সিহঁতে ফৰ্ম কৰে, য'ৰ পৰা সিহঁতে বেছিকৈ পানী লুজ নকৰে. গতিকে ড্ৰাই কণ্ডিশ্যনতে এভাৰগ্ৰীণ হৈ থাকিব পাৰে. ছাবট্ৰপিকেল ব্ৰড লিভড হিল ফৰেষ্ট. এতিয়া কি আহি পালোঁ আমি, ছাবট্ৰপিকেললৈকে আহি পালোঁ. ট্ৰপিকেলৰ পৰা ওপৰলৈকে গৈছোঁ. তো ইয়াৰ কি কি টাইপ আছে, চাউদাৰ্ণ এটা আছে এণ্ড নৰ্দাৰ্ণ এটা আছে. তো ছাবট্ৰপিকেল কিয় হৈ গ'ল, আমিতো চাউদাৰ্ণতো পাই আছোঁ, চাউদাৰ্ণ হিলছখিনিত পাই আছোঁ. চাউদাৰ্ণ হিলছৰ ট্ৰপিকেল ৰিজনতে আছে বিকজ অফ দ্য এল্টিটিউডছ. ইয়াতে হিলছ আছে, নীলগিৰি হিলছ আছে, আন্নামালাই হিলছ আছে, আনাইমুৰি হিলছ আছে, ঠিক আছে. এইফালে ৱেষ্টাৰ্ণ ঘাটছ আছে. তো যেতিয়া এই হিলছবোৰ আছে, হিলবোৰ যেতিয়া এল্টিটিউড বাঢ়ি যায় ওপৰৰ ফালে আমি ছাবট্ৰপিকেল কণ্ডিশ্যন পাই যাম. তাৰ বাহিৰে আমি নৰ্দাৰ্ণ কণ্ডিশ্যনটোতো ছাবট্ৰপিকেল কণ্ডিশ্যনে হয়. ট্ৰপিক্স ইয়াতে গ'ল, দিছ ইজ ছাবট্ৰপিকেল কণ্ডিশ্যন. তো হিমালয়ান ৰিজনতো ছাবট্ৰপিকেল কণ্ডিশ্যন পাই যাম. Here we find subtropical condition particularly in the east, and moreover this is also subtropical region as well. Sorry, this is not subtropical region. Fully over. Here only due to the altitude. So, আমি ইয়াতে পাই যাম সাউদাৰ্ণ হিলছত. আৰু ইষ্টাৰ্ণ হিমালয়ান খাচী হিল ৰিজনত পাই যাম, খাচী হিল ৰিজনত পাই যাম. সাবট্ৰপিকেল পাইন ফৰেষ্ট ক'ত পাম, চেণ্ট্ৰেল হিমালয়, নাগা এণ্ড মণিপুৰ হিলছ. পাইন ফৰেষ্ট ইন পাৰ্টিকুলাৰ, য'ত য'ত পাইন ফৰেষ্ট পোৱা যায় সেইখিনি ৰিজন ওপৰৰ ফালে যেতিয়া এল্টিটিউড বাঢ়ি যায় সেইখিনি ৰিজনত আমি পাই যাম. নাগা হিলছ, মণিপুৰ হিলছ, চেণ্ট্ৰেল হিমালয়ান ৰিজন. আমাৰ ছিকিমত দেখা পাওঁ আমি, আনকি মেঘালয়তো আমি খাচী হিলছতো দেখাই পাওঁ. তো গতিকে ছাবট্ৰপিকেল পাইন ফৰেষ্ট এইবোৰ. Subtropical broadleaf hill forest in India are found in lower Himalayan slopes, Bengal, Assam, North, and other hill ranges like the Western Ghats Aravalli, characterized by moderate rainfall and mild temperature, featuring trees like oak, chestnut, ash, hall, pine, and other often transitioning into temperate solar forest in south. Solar forest ক'ত পোৱা যায়, সাউথত পোৱা যায় দেই. এই ক্লাছিফিকেশ্যনটোত চোলা ফৰেষ্টৰ বিষয়ে নাই, সেইকাৰণে চোলা ফৰেষ্টৰ মই এতিয়া ইনক্লুড কৰা নাই. বাট চোলা ফৰেষ্ট কেতিয়াবা সুধি দিব পাৰে ক'ত পোৱা যায়, সাউথত পোৱা যায়. They thrive in 1000 to 2000 meter elevation, providing rich biodiversity but facing threat from deforestation and climate change. এই বেচিকেলি সেইটো কথাই ক'লোঁ এল্টিটিউডৰ কাৰণে. ছাবট্ৰপিকেল ৰিজনটো ইয়াতে আছে, হিমালয়ান ৰিজন আছে, ঠিক আছে. Then subtropical dry evergreen forest. কিয় হয়? They are distinct short stretched forest found in two main regions, Himalayan foothills, Bhabbar and Shivaliks, and the Coromandel coast, Tamil Nadu and Andhra Pradesh, characterized by low rainfall, dry condition, featuring leather leaf trees. बाकी example पूरी Olea, Diptetis, Manicana, adapted to retaining moisture, offering unique biodiversity. তো subtropical dry evergreen forest কি হয়, হিমালয়ান ৰিজনত যে মইশ্চাৰটো কম থাকিব, মইশ্চাৰ কম্পাৰেটিভলি কম থাকিব, বাট কি লেদাৰ লিফ ট্ৰিজ হ'ব. তো ট্ৰি লিফবোৰ এনেকৈ এডাপ্ট কৰিব যে মইশ্চাৰ বেছিকৈ এৰি নিদিয়ে, ঠিকে আছে. Then mountain wet temperate forest. Mountain মানে কি, মাউণ্টেইনৰ ৱেট টেম্পাৰেট, য'ত বহুত বেছি বৰষুণ দিয়ে, মাউণ্টেইনৰ ৱেট টেম্পাৰেট ফৰেষ্ট. কিন্তু ৱেট কিন্তু ঠাণ্ডা কিয়, বৰষুণ দি আছে কিন্তু এল্টিটিউডত বহুত ওপৰত,
সেইকাৰণে মন্টেন ৱেট টেম্পাৰেট ফৰেষ্ট হৈ যায় টেম্পাৰেট মানে কি ঠাণ্ডা ৱেট হৈ গ'ল কি হ'ল বহুত বেছি বৰষুণ পৰে আৰু মাউণ্টেইনত পোৱা যায় সেইটো দেন হিলছ অফ তামিলনাডু এণ্ড কেৰালা এণ্ড নৰ্থত ইষ্টাৰ্ণ হিমালয়াছত পোৱা যায় ৰড'ডেণ্ড্ৰন বহুত ইম্পৰ্টেণ্ট ৰড'ডেণ্ড্ৰন আৰু পিছতো আহিব তো দিজ আৰ দ্য স্পেচিছ দেট আৰ ফাউণ্ড দেন কামছ হিমালয়ান মইষ্ট টেম্পাৰেট ফৰেষ্ট তো ইয়াতে কি হ'ব বহুত বৰষুণ দিব হিমালয়ান ৰিজনতে পোৱা যায় মইষ্ট আৰু টেম্পাৰেট ফৰেষ্ট এইটো হিমালয়ান ৰিজনত দেন কামছ হিমালয়ান আৰু এটা বস্তু মই কৈ থৈ দিওঁ এই ফৰেষ্টবোৰৰ মাজত কেতিয়াবা বহুত কম ডিফাৰেঞ্চ থাকে মাউণ্টেন ৱেট টেম্পাৰেট ফৰেষ্ট এণ্ড হিমালয়ান মইষ্ট টেম্পাৰেট ফৰেষ্টৰ মাজত ডিফাৰেঞ্চ বহুত কম থাকিব দেৰ আৰ চিম্পল কেৰেক্টাৰিষ্টিকেল ডিফাৰেঞ্চ অফ জিঅ'গ্ৰাফিকেল ডিফাৰেঞ্চ ঠিকে আছে এ চিম্পল ইক'লজিকেল ডিফাৰেঞ্চ তাতে ডিভাইড কৰা হৈছে 5টাৰ পৰা যদি 16টা ভাগ কৰা হৈছে 5টাৰ পৰা যদি 16টা ভাগ কৰা হৈছে তাৰ পৰা যদি আৰু এটা দুটা তিনিটাকে ভাগ কৰা হৈছে কিমান স্পেচিফিচিটি থাকিব ইমানখিনি আমি পঢ়িব নোৱাৰিম এতিয়া আৰু নালাগেও বেচিকেলি যিখিনি আমাক লাগে সেইখিনি কেৰেক্টাৰিষ্টিক পঢ়ি লওঁ আমাক MCQ সলভ কৰিব লাগে নহয় জানো হিমালয়ান ড্ৰাই টেম্পাৰেট ফৰেষ্ট ইয়াতে কি হ'ব ড্ৰাই হৈ যাব হিমালয়ান মইষ্ট টেম্পাৰেট ফৰেষ্ট এইটো দেন হিমালয়ান ড্ৰাই টেম্পাৰেট ফৰেষ্ট এইটো ড্ৰাই কণ্ডিশ্যন লাডাখ ৰিজনত পোৱা যায় না ছিকিমতো পোৱা যায় তো হিমাচল প্ৰদেশতো পোৱা যায় তো সেইটো ৰিজনত পোৱা যাব দেন সাব এলপাইন ফৰেষ্ট ক'ত পোৱা যায় হিমালয়ত পোৱা যায় এলপাইন বুলি কৈছিলোঁ নহয় য'ত আৰ্কটিক বুলি থৈছিলোঁ এলপাইন এনেকৈ ওপৰৰ ফালে গৈ থাকোঁ যদি সাব এলপাইন আহি পোৱা নাই এতিয়াও একদম ওপৰতো যদি এলপাইন বুলি কওঁ তেতিয়াহ'লে এইটো সাব এলপাইন ফৰেষ্টত আছে ঠিক আছে দেন উই কাম টু মইষ্ট এলপাইন ফৰেষ্ট এটা বস্তু এটা ইম্পৰ্টেণ্ট দেই এই গোটেইকেইটা কণ্ডিশ্যনতে জুনিপাৰ্ছ এণ্ড স্পাৰ্ছ এই দুটা হৈছে ইম্পৰ্টেণ্ট স্পেচিছ ৰড'ডেণ্ড্ৰন এণ্ড বীজ ইম্পৰ্টেণ্ট স্পেচিছ দিছ ইজ ৰড'ডেণ্ড্ৰন এণ্ড বীজ জুনিপাৰ্ছ স্পাৰ্ছ ৰড'ডেণ্ড্ৰন এণ্ড বীজ ইম্পৰ্টেণ্ট প্লেণ্ট স্পেচিছ মইষ্ট এলপাইন স্ক্ৰাব আপোনালোকে ফটোখন দেখিব পাৰিছেনে নাই এইটো দিজ আৰ মইষ্ট এলপাইন স্ক্ৰাবছ মইষ্ট মানে কি ইয়াতেতো বৰষুণ দিব এইটো ৰিজনত নিদিব বা আৰু ওপৰত নিদিব এইটো যে ড্ৰাই এলপাইন স্ক্ৰাব এইটো জেৰ'ফাইটিক কণ্ডিশ্যন য'ত আমাৰ মইশ্চাৰ একদম কম থাকিব বহুত কম মইশ্চাৰ থাকিব এইখিনি ৰিজনত গতিকে এইখিনি আমাৰ আছিল ফৰেষ্ট টাইপ আজি ক্লাছটো ইয়াতে সামৰিছোঁ ধন্যবাদ